হ্যালো এভরিওয়ান, গুড মর্নিং। আজকে আপনার হয় নিজে ভিডিওতে আপনার স্বাগতম জানাইছো। মানে ৰাতিপুৱা ইয়াত চাহ বনাই লৈছো খাবলে। মই বনাই লোৱা নাই আকৌ দেই, এইফালে বায়ে বনাই দিছে। বা আছে যে আমাৰ ঘৰত, বা মা মোৰ সুখীয়ে বেলেগ চবচোন। আগতীয়াকৈ আহি টেবুলত বহি আছো, ইহঁতি থাকিলে কিয় জানো মই একো কৰিব মন নাযায়। আপোনালোকেতো গম পায়ে চাগে ন মই কিমান কি কি কৰি থাকোঁ, কেলে ইহঁতি থাকিলে মই একোৱে কৰিব মন নাযায়। এয়া একদম নাস্তা মানে পেকেটে সৈতে লৈ আহিছোঁ, টেপ মানে হেৰি উলিয়াই দিয়া চিষ্টেম নাই আৰু, তেনেকৈ উলিয়াই নিয়ে ঘৰৰ মানুহে, ঘৰৰ মানুহে কেনেকৈ খাবলৈ দিওঁ তেনেকৈ দিছোঁ খাবলৈ। নাস্তা খাইছে আজি কিবাকে ঘূৰিম আৰু দুজনী, তাইক মানে ফেচিয়েল কৰি দিব লাগে, থ্ৰেডিং কৰি দিব লাগে, ফেচিয়েল চব কৰি দিব লাগে। ফেচিয়েল বোলো নকৰোঁ, এক্সপাইৰেড গ'ল মোৰ ফেচিয়েল পেকত, আৰু মই এদিন অনাও নাই আৰু কাষ্টমাৰ অহা নাই, সেইবাবে নকৰোঁ। চাহ তাহ খাই লওঁ, তাৰপিছত ঠিক কৰোঁ আৰু। এইফালে এতিয়া আমি কাম বন কৰি মেলি আজৰি হ'লোঁ, তাৰপিছতে এইফালে আমাৰ বায়ে খচি আছে নিমকি। মানে মই যে যিটো গোল নিমকি বনাওঁ, সেই গোল নিমকিটো তাই মোৰ পৰা শিকিবলৈ আহিছে, মানে ফুৰিবলৈ আহিছে, নিমকি শিকিবলৈ বুলি অহা নাই দেই। মই সুবিধা পাই দি দিছোঁ, মোৰ অৰ্ডাৰো আছে যে বহুতখিনি, সেইটো কাৰণে বোলো মই বোলে শিকোঁ আৰু মোৰ অৰ্ডাৰ কামখিনিৰ লগতে হৈ যাওঁ। আৰু মানে তাইকে মই এতিয়া দি দিছোঁ আৰু কেনেকৈ কেনেকৈ খচিব লাগে, তাই এতিয়া খচি আছে। তাই এবাৰ বনাবলৈ জানে বহুতখিনিয়ে, কিন্তু গোল নিমকিটো বোলে মোৰ নিচিনা নহয়, সেইটো কাৰণে এতিয়া ধুনীয়াকৈ তাই বনাই আছে। আৰু তাই মোৰ ফিডবেকবিলাক দেখিছে যে মানুহবিলাকে মোক মেছেজ কৰে যে নিমকি খাই ভাল লাগিলে, সেইটো কাৰণে তাই ভাবিছে মোৰ নিচিনাকৈ বনাওঁ বুলি, বুজিছেনে? বনাই আছে। এইফালে এতিয়া আমাৰ বাইদেউৱে ট্ৰেইনিং লৈ আছে, দেখিছেনে? পূৰা বেলাত ব্যস্ত, বেলি আছে, নোৱাৰিছে, ফেলাৰ হৈ গৈছেগৈ, নোৱাৰিছে বুলি কৈছে বোলে। তই বোলে ইমান কাহিনীটো, মোৰ কাহিনীটো কৈ দিয়ে টপককেনে হেৰি আকৌ। এতিয়া মানে মা সুধিলে মোক, এতিয়া চাহ বোলে কোনে কোনে খাবি, এই খাবি নে নেখাবি, জানিবৰ পিছত বনাই খাব লাগে, এতিয়াই কৰিছে। মই কৈছো মই খাম মই খাম মই খাম, মানে মাক আৰু বায়েক থাকিলে কি যে মজা। বাজনী আৰু মাকৰ নিচিনাই বাৰু, অথনি মোৰ মায়ে ক'লে, বাইক ক'লে তই বোলে তাইক বোলে জগাই দিবি যা বোলে চাহ খাবলৈ, তাই কৈছে এই অকণমান শুইছে শুবলৈ দিয়া, তাই কৈছে ইমান যে ভাল লাগিছে, তাই যে মোক তেনেকৈ কৈছে নাই, কোনোবা কয় ন শুবলৈ দিয়া, বাই ভনী বাহিৰে আৰু পৃথিৱীত কোনো একো হ'ব নোৱাৰে, হয়নে? ৰ'ব দেই, মানুহজনে ফোন কৰিছে, ৰিচিভ কৰি লওক। এইফালে এতিয়া চাহ তাহ খাই মেলি আজৰি হ'লোঁ, এইফালে আমাৰ বাইদেউ ইমানখিনি আগবাঢ়িছে দেই, এয়া বেলি আছে। মই তাইক কৈছোঁ তই বোলো গোটেই গা বলটো দি পেলাই নেবেলিবি, গোটেই গা বলটো দি যি বেল নিমকিখন ভাল নহ'ব, মানে যিটো মানে পাতটো যে নিমকি গুল নিমকি পাতটো নোলাব, সেইটো কাৰণে তাই এতিয়া বেলি আছে। মই তাইক ক'লোঁ তই ভাজকৈ যা, মই বোলো বেলি দিছোঁ দে, তাই কৈছে নালাগে মই বোলে ভাজিম, অঁ এতিয়া বেলুৰ বোলে ময়ে ময়ে বেলিম ময়ে ভাজিম, কিন্তু মোৰ ভালপোৱা কাম মোৰ ভালপোৱা কামটো কি কৰে কথা পতা, মানে তাইকো কৈছে তই বোলে মোৰ ওচৰতে বহি থাক, তই একো কৰিবলৈ লাগে, তই কথা পাত বোলে, তইতো ভালপোৱা কাম, মই কথা পাতি ভাল পাওঁ, এই সেইবুলি আৰু এনেই এনেই কথা পাতি বেয়া ভাল নাপাওঁ, মানে এনেই আৰু ধৰা মানে কি আৰু অলপ কি বুলি ক'ম এতিয়া, কি কথা পাতি ভাল পাওঁ, কি কথা পাতি ভাল পাওঁ কৈ দিয়া আকৌ, হ'লেই হয় আৰু জমনি কথা এনেই আৰু হাঁহিব হাঁহিব পালেই হয়, হঁহা মেইন মোৰ কাৰণে দেই, মোৰ কাৰণে হঁহা মেইন, মই যে আজিলৈকে দুখ হ'ল বুলি মই মনটো মাৰি পোৱা নাই, এই মোক কৈ থাকে তোৰ টেনশ্যন নহয় নি, তই যে সদায় এনেকৈ থাক, মোৰ টেনশ্যন হয় কি, মই যদি টেনশ্যন হ'লেই যেনিবা, মই যদি হাঁহি মই কান্দিয়ে থাকোঁ যেনিবা, মোৰ যেনিবা কিবা এটা হ'লেই একো কি মোৰ টেনশ্যনটো সমাধান হৈ যাব নি, নহয় নহয়, মানে মই হাঁহি হাঁহিয়ে মানে বস্তুটো সমাধান কৰিব বিচাৰোঁ, মই সেইকাৰণে বিন্দাছ থাকোঁ হাঁহি থাকোঁ দেই, সেইটো এটা টেলেণ্ট, সেইটো এটা টেলেণ্ট, মানে মই দেখাই নিদিওঁ মানে মই যে টেনশ্যনত আছোঁ, মানে আমাৰ এতিয়া বোৱাৰীকেইজনীয়ে কয় বো আপুনি এনেকেই থাকে যে সদায়, মইচোন নহয় মই এনেকেই থাকোঁ, তোমালোকে এনেকৈ থাকিবা নাই, একদম টেনশ্যনবিলাকে তেতিয়া হেঁচা মাৰি নধৰে, মানুহৰ চিন্তা বেমাৰটো বহুত এটা ডাঙৰ বেমাৰ, যাৰ চিন্তা বেমাৰ হয় সি তাৰ ৰাতি টোপনি নাযায়। মোৰ যে আজিলৈকে ল'ৰা ছোৱালী ডাঙৰ হৈ গ'ল বা জীয়ৰীটোৰ জীৱনটোতো চিন্তা কৰিবলগীয়া একো নাই বাৰু, যে বিয়া হোৱাৰ পাছত যদি ল'ৰা ছোৱালীৰ লগতো এদিনো টোপনি ক্ষতি কৰি হোৱা নাই, এনেকৈ মানে মোৰ আজিলৈকে টোপনি নাই হোৱা বুলি কথাটো মানে হোৱাই নাই, মানে মোৰ লগত সেই বস্তুটো হোৱা নাই, মানে টোপনি নাই, সদায় মানে মোৰ ননদজনীয়ে যে মোক মানে দৰ্জাখন ঢকে ঢকে গালি পাৰে, মানে ল'ৰা ছোৱালীয়ে কান্দি থাকে মই গম নাপাওঁ যে, এতিয়াও কৈ থাকে তাই তই এনেই পেলাই শুলেই গম নাপায়, মই যে শুলে যে একোৱেই গম নাপাওঁ, পূৰা শুই যাওঁ আৰু, সেইটো কাৰণে তাত টেনশ্যন ফ্ৰী হৈ থাকে, মানুহে এটা টোপনিটো মানুহে এটা খাদ্য হয় হয় নাই, বহুত কিবা কিবি কৈ আছোঁ বাৰু, কামত লাগি যাওঁ এতিয়া, অলপ তাইৰ লগতে কথা চথা পাতি থাকিম, অলপ মনোৰঞ্জন দি থাকোঁ, নহ'লে তাই কণ্ঠ কৰি বেয়া পাব নহয়, মনোৰঞ্জন দি আছোঁ, তাই ফুৰিবলৈ আহি বেছি কামত লাগি আছে। আৰু আজি জানেনে ইমান ভাল পাইছে, চাওকচোন আল্লাই মানে খেতি আমাৰ ঘৰলৈ অহাৰ কাৰণে,
ইমানেই গরম আমার ঘরটো, এই রুমটোত বহি থাকিব নোৱাৰো মানে, পুরা রোদ সোমায় না। আজি বতৰটো বহুত ধুনীয়া কৰি দিলে, মানে বৰষুণ দি দিলে, রোদটো নাই, পুরা বতাহ মাৰি আছে, গরম দিন যে অনুভৱটো হয় নে, সেইটো কাৰণে কামত লগাই দিছো। কামখিনিও কৰক, ঠিক আছে, তাৰপৰা আপোনালোকক লগ পাই আছো। এইফালে এতিয়া কামত লাগি আছে, এইফালে এতিয়া এয়া ভাজিবলৈ শিকাইছে, চাওক ভাজিবলৈও নাজানে, গম পাইছেনে, বেছিজনীয়ে একদম একো নাজানে অ। এইয়া তাই বনোৱা নিমকি চাওক, সম্পূৰ্ণ তাই বনাইছে দেই, মই খালি দেখাহে দিছোঁ কেনেকৈ কেনেকৈ কি কৰিব লাগে, মানে নিমকিটো বনাবলৈ জানেই, কিন্তু গোল নিমকিটো অকণমান বনোৱা প্ৰচেছটো অলপ বেলেগ, তেতিয়া এনেকৈ ধুনীয়াকৈ ইয়াৰ পাত লৈ লৈ উঠে। আৰু এইফালে এতিয়া বনাই আছে, এইফালে ভাজি আছে ধুনীয়াকৈ, তেল কিন্তু বহুত সৰহকৈ লাগে নিমকি ভাজিবলৈ, তেতিয়া বহুত ধুনীয়া হয়। পাৰিলে বনাবলৈ মোতকৈ বেছি ভাল হৈছে বোলে, কোনো পধ্যে নহয় মোতকৈ বেছি ভাল, ভাল হ'বই নোৱাৰে, মই নিজৰ বস্তু সদায় মই ভাল বুলিয়ে কওঁ, নিজৰ বস্তু মোৰ খাবলৈ ভাল বুলিয়ে সদায় মই ভাবোঁ, মোৰ জেগাত মই শুদ্ধ, নহ'ব মই বনোৱা বস্তু, মই বনোৱা বস্তু তোৰ কেনেকৈ শুদ্ধ হ'ব, মই বোলো নাই তই বনাইছো, শিকাই দিছো মই তোক, ইমান ঘামি গৈছো গম পাইছোনে, কষ্ট বহুত দিছে এজনীয়ে মোক, আজি মই অকল ঘৰটো সাৰিছো, তাৰ বাদে একোৱেই নাই কৰা, আজি মই মোবাইলটো টিপিবলৈ সময় পাইছো, মায়ে ভাত জলপান বনালে, তাৰপিছত সিহঁতি তলত খাবলৈ গ'ল, ৰুদিয়ে দাৱাত দিলে বাকে ভাগিনটোকে, তাৰপিছত এতিয়া দুপৰীয়া খাব, দুপৰীয়াও মায়ে ভাত পানী বনাই পুৰা ক্লিয়াৰ কৰি থৈছে, মায়ে একদম গেছটো ধুনীয়াকৈ ধুই মেলি থৈছে, দেখিছে আমাৰ মায়ে মানে পাকঘৰটো বহুত ধুনীয়াকৈ থৈ আছে, চাওক ময়ো থওঁ বাৰু, আপোনালোকেতো মোৰ পাকঘৰটো দেখিছে, আনকালে এইফালে বেচিন চেচিন পুৰা ক্লিন কৰি থৈছে, চাওক এইবিলাক বাচন চাচন ধুই যে থৈছে, এইবিলাকো অলপ পাছত আহি জাপি দিব তেওঁ, তেওঁ আছে যে মোক কিবা এলাহ এলাহ লাগিছে, অ' জাননে বা মই লাইটাৰটো ক'ত আছে কেতিয়াবা পাহৰি থাকোঁ, মই কালি মাক ফোন কৰিছোঁ, অ' মা টাউনৰ পৰা বজাৰ কৰিছোঁ যে, অ' মা দাইল আছে নাই, মই পাহৰি থাকিলোঁ, মায়ে কৈছে দাইল নাই এসাঁজো আছে লৈ আকৌ লৈ আহিছোঁ, চেনি আছে নাই পাহৰি, একোৱে পাহৰি, চব পাহৰি থাকিলোঁ মানে, মা পাপা মানে মোৰ কালি তেনেকে ভাবিছো, মই একদম একোৱেই নাই, আকৌ মা মোক সুধো অ মা আজি দুপৰীয়া ভাত কি খাম, দুপৰীয়া ভাত কি খাই কচোন, আমি যে কালি আহিলো এতিয়া আমাক কি হে ভাত খুৱাবি, ৰাতি চিকেন খোৱালো, এতিয়া মায়ে জানে কি খুৱাব, মোৰ যোগাৰ আছে ভিতৰত সকলো বস্তু, কিবা বনোৱা আছে কি আছে নাজানো, কিবা এটা আছে আৰু, মাকেতো জীয়েক গ'লে ভালকে বনাব, তাতে ডাঙৰ জীয়েক আহিছে, মই সৰু তাই ডাঙৰ, গম পাইছে নাই, মাজি মেলি লওক, তাৰপৰা একদম আপোনালোকক ভাত পানী খাই আজৰি হৈ লগ পাম দেই। হেল্ল' এভৰিওৱান, আপোনালোকক অলপ দেৰিকৈ মানে লগ পাইছোঁ, ভাত পানী খাই আজৰি হৈ শুই মেলি উঠি এতিয়া লগ পাইছোঁ, আৰু এইফালে আমাৰ এই বাজনী চাওক কালেকশ্যন কৰি আছে জানেনে, এই ফুলৰ কালেকশ্যন, এই লাকী বেম্বো মই কি ধুনীয়াকৈ পচাই থৈছিলোঁ দেখিছেনে, একদম লৈ লৈছে, একদম মানে আৰু গজালি ওলাই আছে, মই যে জাজিলৈ গ'লে আনো যে তাৰ ফুলটো পুৰাইছে, এতিয়া পুৰা কালেকশ্যনত আছে, ৰাতি বোলে ফুল চুৰ কৰিবলৈ নাপায়, তাই সেইটো কথা কৈ আছে, ফুল চুৰ কৰিবলৈ নাপায়, ফুল যে মানুহে চুৰ কৰে সেইটো তাই কৈ দিছে, সেইটো এতিয়া মানে তাই কি কৰিছে গম পাই দে, চাব দেই মই দেখাই আছোঁ, তাই পাহৰি যাম বুলি এই ঠাইডোখৰতে চব থৈ গৈছে, যি যি নিব দেই, আৰু এতিয়া আগফালে গৈ আছে, আৰু কি কি নিব সেইবিলাক চাব মানে, কি ক'ব আৰু, মই কেলেই আনিছিলোঁ আৰু মই তাইৰ ঘৰলৈ গ'লে মানে মই তাইক মানে পাছে পাছে আহিব নিদিওঁ, তাই পাকঘৰত কামত ব্যস্ত হৈ থাকোঁতে মই ধাম ধুম ফুল পচাই মেলি এইফালে দিছে নাই, এইবিলাক চকু মাৰিছে চব, এতিয়াই মানে চাই থৈছে, ৰাতিপুৱা হৈ যাবগৈ বোলো তাই, এতিয়া এতিয়া কৈ থৈছে দেখিছে নহয়, এইবিলাক চব মোৰ ফুলখিনি তাই ভাগৰ ফুলে বাৰু বেছি আছে, তাই ভাগৰ ফুলে আছে চব, এইবিলাক তাই ফুল দেই, কোনটো ফুল আছে তোৰ হ'ল, চব ফুল এইটো মোৰ, এইবিলাক এইটো মোৰ, এইবিলাক তাই ভাগৰ ফুলে আছে বাৰু, কিন্তু তাই মানে ফুলবিলাক অকণমান আনকমন আনকমন টাইপৰ, সেইকাৰণে মই তাইৰপৰা ফুল আনি বেছি ভাল পাওঁ, গম পাইছে, এইবিলাক আমাৰ বাইদেউ এতিয়া ফুল কালেকশ্যন, এতিয়া মোৰ মনটো অকণ শান্তি মানে, এতিয়া মনটো শান্তি মানে, তাই মানে কৈ থাকে তই নিশ্চয় মই টোপাও আনিম কৈ থাকে, ফুল যোনে ভাল পায় তেনেকেই কালেকশ্যন কৰিব, আমি দুইজনীয়ে ফুল ভাল পাওঁ, গম পাইছে নহয়, আৰু সেয়ে মই এতিয়া যাম নহয় আকৌ তাইৰ ঘৰলৈ, যোৱা কথা আছে বাৰু, সেইবাৰ মই গম পাব তেতিয়া আকৌ আনিম, মই এতিয়া কৈছোঁ তই যে মোৰ পৰা এটা নিছ, মই তোৰ পৰা দুটা আনিম, মই কৈ আছোঁ এইটো দিবি, তাই মোক কৈছে বোলে ই কেতিয়া কৈছোঁ কেতিয়া কৈছোঁ, মইতো দিবই লাগিব, মইতো আনিম, এই খাটাং নাই, মোক আকৌ সুদন পোচন নাই, আৰু মই কালৈ ভয়ো নকৰোঁ, এটা ঘৰ দিবি এইটো এইটো লাগে চাওক, এইটো মই ফুলি ওলালে নিবি, সেয়াই
তাৰপিছত আপোনালোকক কাইলৈ লগ পাম। কাইলৈ নানখেতা অলপ খচি ল'ম বনাবলৈ আছে, অৰ্ডাৰ আছে মানে মোৰ 300 নানখেতা, তাই থাকোঁতে বনাই ল'ম দেই। আৰু কাইলৈ লগ পাম আপোনালোকক। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। নেক্সট ডে মৰ্ণিং আকৌ আপোনালোকক লগ পাইছোঁ। কালি কৈছিলোঁ মই যে নানখেতা অৰ্ডাৰ আছে, তাই থাকোঁতে বনাই ল'ম বুলি। এইয়া দেখিছোঁ মানে বনাই লৈছোঁ তাই থাকোঁতে। তাই মানে কি ক'ম আৰু, মাছৰ তেলে মাছ ভাজি আছোঁ মই, হয়নে? মই তাইক মই শিকাই দিছোঁ দেই, তাই নানখেতা বনাবলৈ ভালকৈ নাজানে, জানে মানে মোৰ নিচিনা নহয় টেষ্টি, সেইটো কাৰণে মোৰ পৰা শিকাই শিকি পেলাই সেনেকৈ বনাই দিছোঁ। আৰু শিকালেতো নিজে বনাব লাগিব, হয় নাই? সেইটোৱে তেতিয়াহে শিকিব পাৰিব, নহ'লে যে মই বনাই দিওঁ কেনেকৈ শিকিব। তাই বনাই থাকক, মই পইচাটো এনেও মই কাইলৈহে দিম, তই আজি ঘৰ যাবিগৈ। ঠিক আছে, এইফালে বনাই আছে, খুৱাই মেলি আজৰি কৰি ল'লোঁ বাৰু, খুৱাই মেলি পূৰা আজৰি হৈ গ'ল, তাৰপিছতে দিছোঁ বনাবলৈ, নহ'লে নোখুৱাই নেমেলি বনালে একে দিব নহয় মাৰ। এইফালে এতিয়া নামখেতা বনাই হৈ গ'ল দেই, নামখেতা বনালোঁ আৰু মই এইফালে এইখনতে বহি পেলাই আৰাম কৰি আছোঁ। আৰু এইফালে আমাৰ এই বাজনীয়ে চাওকচোন মোৰ ৰুমটো কি ধুনীয়াকৈ চিজিল কৰি দিছে। এনেকুৱাবিলাক আলহী যদি এদিন নহয় দুদিন নহয় এমাহো যদি থাকে নহয় মই কেতিয়াও আমনি নাপাওঁ, গম পাইছে নহয়? কিয় জানেনে, তাই আহিব পৰা মোৰ ইমানেই আৰাম, ইমানেই আৰাম। যিমান দিন কষ্ট কৰি কাম কৰিছোঁ চব দুদিনত ভাগৰ মাৰি দিছোঁ, গম পাইছে নহয়? ফালে নাই কি ধুনীয়াকৈ চব মোৰ একদম ইয়াত চিজিল কৰি আছে, দেখিছে নাকি ধুনীয়াকৈ চব কৰি দিছে দেই। ইয়াতেও ৰখাইছে জানেনে, নাথাকে, কাম কৰা ভয়তে গুচি যায় চাগে। মই ভাবিছোঁ কাইলৈ অকণ আৰাম ল'ম, নাথাকে ক'ব আৰু, চব কৰি দিছে তাই। আৰু এইখন গাড়ীখন, এইখন আৰু আমি ইয়াতে মানুহ সৰহ হৈ গ'ল নাই, এইখনতে শুইছোঁ পাৰি মেলি। তাৰ এইফালে এতিয়া তাই কাপোৰ জপাত ব্যস্ত, যিমান য'ত কাপোৰ আছে চব চিজিল কৰি আছে, একদম ঘৰত কৰাৰ নিচিনাকৈ। ঠিক আছে, কৰি গ'ল দিছোঁ কামখিনি দেই, তাই কৰি লওক। এইফালে এতিয়া এইখিনি নানখেতা হৈ গ'ল চব, এইফালে নানখেতা এইখিনি হ'ল আৰু 8খনমান হ'বলৈ আছে, কাৰণ মই এবাৰত 25খনমানকৈহে দিব পাৰোঁ। এইফালে এইয়া এইখিনি হৈ গ'ল দেই। মানে গৰমত অৰ্ডাৰটো পালে বহুত কষ্ট হয়, ঠাণ্ডাত ইমান মানে প্ৰব্লেম নহয়, গৰমত অলপ কষ্টটো বেছি হয় অৰ্ডাৰটো পালে, কাৰণ গৰম অৰ্ডাৰটো পোৱা মাত্ৰকেতো দিবই লাগিব ন, গৰম ঠাণ্ডাটো নাই আৰু, মানে ৰ'দ দিলেও দিব লাগিব, বৰষুণ দিলেও দিব লাগিব, কাৰণ যেতিয়াই বিচাৰে তেতিয়াই দিলেহে কাষ্টমাৰ হেপ্পী হ'ব। হেপ্পী হৈছে বাৰু, যেনেকৈ বিচাৰিছে তেনেকৈ দি আছোঁ আৰু, মই যিমানটো পাৰোঁ সিমানটো কৰি আছোঁ। কেতিয়াবা যে বহুত গুচি আহে অৰ্ডাৰ, তেতিয়া মানে অলপ মানে বিমোৰ লাগি যায়, কিন্তু এইখিনি অৰ্ডাৰত মোৰ ইমান কষ্ট হোৱা নাই, কাৰণ বায়ে মানে পূৰা লাগি আছে যে, আৰু তাইও এতিয়া যাবলৈ ওলাইছে ঘৰলৈ, বেয়াও লাগিছে। এদিন থকাকৈ আহিলে যে, আনকালে দুদিন তিনিদিন থকাকৈ আহে, কাৰণ এইবাৰ এদিন থকাকৈ আহিলে, কাৰণ তাইৰ ল'ৰাটো তিনিচুকীয়ালৈ যাবগৈ, তাই সি পলিটেকনিকেলত মানে ছিট পাইছে চিভিলত, তিনিচুকীয়া 5 তাৰিখে যাবগৈ, সেইটো কাৰণে তাই আমাৰ মাত লগাবলৈ আহিছিলে বাৰু। মাও আছে যে মোৰ মাও মাত মাকো মাত খাৰ লগাই ল'লে, কাৰণ মাহঁতো যাব নোৱাৰে ন যাজিলে, সেইটো কাৰণে মাত লাকো লগালে থাকিও গ'ল। আৰু সিও কিবা কিবি ভাল পায়, নানকেইটাও ভাল পায়, অলপমান ভৰাই দিম আৰু, তাৰপিছত বিস্কুট ভাল পায়, সেয়া বাৰু মই গ'লে লৈ যাম। ঠিক আছে, এতিয়া আজৰি হৈ লওঁ ভাত পানী দি, এইফালে মোৰ বা ওলাই গ'ল, দেখিছেনে? তাই ওলাই মেলি ৰেডি ঘৰলৈ যাবলৈ, ঘৰলৈ যাবলৈ ওলাই আছে, ৰেডি ওলাবলৈ। এতিয়া ভাত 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 কৈছে, ভাতটো উলিয়া আৰু, খাই খুৱাই থৈ মেলি খুৱাই মেলি থৈ যা আৰু, মোৰ ভাতটো গম পাইছে, কাৰণ কিন্তু কৰিলি আৰু, ভাতটো খুৱাই মেলি থৈ যা আৰু, ৰাতিলৈ বনাই থৈ যাওঁ। মই যে বেয়া নকৰোঁ, ৰাতিলৈ যদি বনাই থৈ যাওঁ মই যে আৰু বহুত বেছি ভাল পাওঁ দেই। পুৰা ৰ'দ দিছে, মানে ৰাতিপুৱা বতৰটো ভালেই আছিলে, এতিয়া পৰা ৰ'দ সোমাই গ'ল। আৰু এইফালে এতিয়া আমাৰ বায়ে যেনেকৈ বনালে দেখিছে নহয়, তেনেকৈ এতিয়া পেক কৰি থৈ গৈছে মোক, মানে কাষ্টমাৰ অলপ পাছত নিবলৈ আহিবই যে, সেইটো কাৰণে তাই হ'লে মোলৈ বেয়া লাগিছে বোলে, তইনো আকৌ বোলে কেনেকৈ মোক পেক কৰিবি গৰমত, সেইটো কাৰণে ময়ে পেক কৰি দিছোঁ দে। এয়া তাই ওলাই মেলিব ৰেডি হৈ আছে, এতিয়া সিহঁতক ভাত পানী দিওঁ, খাই মেলি যাব পাৰোঁ। অঁ, যিকেইটাত মানে বাচিছে সেইকেইটা লৈ যাব, এনেও নিব পাৰিব বাৰু, কেইটামান বাচিব, নেবাচা নহয় দেই। আৰু এতিয়ালৈ মই ভিডিঅ'টো ইমানতে সামৰি দিছোঁ দেই, নহ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো, কালিৰ পৰা হৈছে নহয়। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে ফেচবুক পেজত চাব পেজটো ফ'ল' কৰি দিব। আৰু আমি শ্বৰ্ট শ্বৰ্ট ভিডিঅ' দিছোঁ ন, জা জোৱালী আৰু মই, সেইবিলাকো চাব, মৰম দিব বুলি আশা কৰিলোঁ। আজিলৈ পাই আকৌ এটা নতুন ভিডিঅ'তে আপোনালোকক লগ পাম।